গান্ধীজির সপোনৰ খাদী কেন্দ্ৰত উত্তোলন লোকৰ তিৰংগা স্বাধীনতা দিৱস উদযাপন কৰা নহল মৰিগাঁও জিলাৰ চৰাইবাহীৰ এইটো চৰকাৰী কাৰ্যালয়ত চৰাইবাহী স্থিত খাদী উৎপাদন উপকেন্দ্ৰত উত্তোলন কৰা নহল ৰাষ্ট্ৰীয় পতাকা চৰকাৰী নিৰ্দেশনাত অংকুষ্ঠ প্ৰদৰ্শন কৰিলে খাদী বিষয়াই গান্ধীৰ আদৰ্শৰে খাদী উৎপাদন হৈ আছিলে কিন্তু কিহৰ কাৰণত সিহঁতে আহি এই মানে আজি ফ্লেগ হষ্টিংছ নকৰিলে সেইটো সিহঁতৰ আৰু অফিচটোত কোনো নাহে অফিচাৰ আছে অফিচত নিয়োগ কৰা মানুহ আছে কিন্তু কোনো নাহে তেওঁ হেনো তেওঁ জনোৱা গৈছিলে জনাওঁতে তেওঁ মানে কৈছে হেৰি বোলে ইয়া মই পতাকাখন তুলি থৈ আহিছোঁ চোৱা নিলা বুলি কৈ দিম আৰু হ'ল আৰু সেনেকৈ বুলি কৈছে ৰাষ্ট্ৰীয় পতাকাৰ প্ৰতি অসন্মান চিৰাঙৰ স্বাস্থ্য কেন্দ্ৰত বিজনী মহকুমাৰ এক নম্বৰ শিশুবাৰীৰ নোৱাপাৰা স্বাস্থ্য আৰু পৰিয়াল কল্যাণ কেন্দ্ৰত দায় কৰা ধৰণে পতাকা উত্তোলন স্বাস্থ্য বিভাগৰ কৰ্মচাৰীৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় পতাকাৰ প্ৰতি অসন্মান কৰাৰ অভিযোগ এইটোতো ধেমালি বস্তু নহয় আজি দিনটো কোটে কোটেই জানেই আজি 15 আগষ্ট কেনেকুৱা ধৰণৰ চলে চব বিদ্যালয়গিলাতো বহুত মানুহে প্ৰতলন উত্থাপন কৰিছে ইয়াৰ কাৰণে আমিও চাই পেলাই চালোঁ বস্তুটো ইয়াত নাই কি হ'ল ইয়াতোতো ষ্টাফ আছে ষ্টাফক ফোন কৰিলোঁ নাহে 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 গাঁৱৰ মানুহবিলাক গোট হৈ পেলাই আমি এতিয়া মানে এই ব্যৱস্থাটো লোৱা হৈছে আৰু 13 তাৰিখৰ পৰা 15 আগষ্টলৈকে যিটো নেকি কাৰ্যসূচী ল'ব লাগিছিল তেওঁলোকে নকৰিলে চৰম অপমান কৰিলে ৰাষ্ট্ৰীয় পতাকাক তেওঁলোকে আঁৰি থৈ দিছিলে তেওঁলোকে উত্তোলন কৰা নাই উত্তোলন কৰিলে আমি ভাল পালোঁ হৈ আঁৰি থৈ দিছে সেই 13 তাৰিখে আঁৰি থৈ দিছে সেইটো থাকিলে কিন্তু আজি আমি ৰাতিপুৱাৰ পৰা দেখা পালোঁ 7টা আমি 9টা 10টালৈকে ৰখি থাকিলোঁ কিন্তু 10টা 45ত তেওঁলোকে আহিলে আকৌ এখন পতাকা আঁৰি থৈ দিছে তাকো উত্তোলন কৰা নাই চাবুৱাৰ এখন চৰকাৰী বিদ্যালয়ত বগা ৰঙৰ পৰিৱৰ্তে ৰঙা ৰছীৰে পতাকা উত্তোলন আনহাতে ৰহমৰীয়াৰ গেনিচুক উপস্বাস্থ্য কেন্দ্ৰত কোনো নীতি নিয়ম অবিহনে ৰছী অবিহনে এডাল বাহত লগাই থৈ দিয়ে ৰাষ্ট্ৰীয় পতাকা ভিন্ন স্থানত ৰাষ্ট্ৰীয় পতাকাৰ আলো এথানি এয়া চাওক স্বাধীনতা দিৱসৰ দিনাই সামাজিক মাধ্যমত ভাইৰেল হৈছে এই ছবি ক'ৰবাত যদি তিৰংগাত পেচাব কৰিছে আন ক'ৰবাত তিৰংগাত মেৰিয়াই দোকানীয়ে বস্তু বিক্ৰী কৰিছে 76 সংখ্যক স্বাধীনতা দিৱসত এয়া হৈছে জাতীয় পতাকাৰ বিলয় ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ